হ্যাঁ দোস্ত, এইটো এটা একেবাৰে চিম্পল ব্লগ, মানে এইটো এটা ডেইলি ব্লগ। তো এইটো ব্লগত কোনো ধৰণৰ টপিক নাই, মানে মোৰ আহি আছে কেইদিনমানৰ পিছত মানে 21 তাৰিখৰ পৰা পৰীক্ষা। চ' ভাবিলোঁ বহুত দিন ব্লগ শ্লগ বনোৱা নাই, তো ব্লগ এটা বনাই দিওঁ। তো ব্লগ চোন আজি আমাৰ ভিডিঅ'টো পৰীক্ষাক চিন্তি আৰম্ভ কৰোঁ। তো আপোনালোকে ক'ত পঢ়ে কমেণ্ট কৰি জনাবচোন, কিন্তু মই মোৰ নিজৰ টেবুলতে পঢ়োঁ দিয়ক। আৰু মোৰ নিজৰ টেবুলখন এবাৰ চাওক, এইখন হৈছে টেবুল, মোৰ টেবুলখন। আৰু এখন চিলেবাছখন যে মই মানে একে সৰু কালৰ ক্লাছ 1, 2, 3 হৈ থাকোঁতে যিখন চিলেবাছ আছে সেইখন চিলেবাছ এতিয়ালৈকে আছে। আৰু এইবোৰ দেখিছে যে ছাবজেক্ট হয়, আৰু ইয়াত টিকচিন মানে মোৰ যিটো ছাবজেক্ট কমপ্লিট হয় সেইটো ছাবজেক্ট মই টিকচিন মাৰি থওঁ, বাছ মোৰ প্ৰচেছটো এইটো। আৰু এখন আছে টেবুল, ইয়াত সৰস্বতী মা মূৰ্তি আৰু এটা গছ পুলি ৰুই থৈছোঁ, জাষ্ট এনেই এটা ফুল পুলি হয়। তাৰপিছত টাইম চাবৰ কাৰণে ঘড়ী, কিতাপ, বাছ ইমানেই আৰু, এটা চিম্পুল। আৰু মই পঢ়াৰ এটা মানে মোক পঢ়া মানে কি মোবাইল টিভি থাকিলে পাহৰিয়ে যাওঁ যে পঢ়িবই লাগে বুলি, সেইটো কাৰণে মই এখন ৰুটিন বনাই লৈছোঁ, মানে সেই সময়ত এলাৰ্ম বজিব। ৰুটিনখন হৈছে, এক ছেকেণ্ড দেখাই দি আছোঁ, এই প্ৰথম পৃষ্ঠাতে আহি লৈছোঁ, এইখন চাওক ৰুটিন। 6টা বা 7টা ইংলিছ, 7:30 বা 9টা পলিটিকেল, এনেকৈ বনাই লৈছোঁ ৰুটিনখন। তো সেই ৰুটিন বনাইছোঁ, কিন্তু ফ'ল' কৰিব নহওঁ। তো এইখন যদি মই বৰ্তমান ফ'ল' কৰি আছোঁ আৰু ফ'ল' কৰি এনেকৈ পৰীক্ষাটো দিব লাগিব। তো এতিয়া সময় হৈছে 12:15, আৰু 12:15ত যিহেতু কোনো ধৰণৰ ছাবজেক্ট পঢ়িবলগীয়া নাই, মানে এটা পা আছে ডেটা আৰু ইংলিছটো, সেয়ে এইখিনি সময়ত মই এতিয়া মই গা পা ধুই ভাত পানীকেইটা খাই লওঁ, তাৰপাছত পুনৰ পঢ়াত বহি যাব লাগিব। এনেকৈ মোৰ ক্লাছ 11ৰ জীৱনটো শেষ হ'ব। মানে মই এই ব্লগটো কোনো ধৰণৰ উপযোগী হিচাপে বনোৱা নাই, মানে মই ব্লগ বনোৱা এটাই উদ্দেশ্য যে মই যেতিয়া ডাঙৰ হৈ যাম, ডাঙৰটো বা হৈছোঁ অলপ, যেতিয়া ডাঙৰ বয়সটো যে বাঢ়িব বিচাৰে, মোৰ পঢ়াকালটোলৈ মনত পৰিব, তেতিয়া মোৰ চাবলৈকে হ'ব যে মই কেনেকৈ পঢ়িছিলোঁ বা মই কেনেকুৱা কেনেকুৱা হেৰি কৰিছিলোঁ, মই দেখিবলৈ কেনেকুৱা আছিল, মই কোৱা কথাই কোৱা ষ্টাইল, সেইবোৰ যাতে তাক সংৰক্ষণ কৰিব পাৰে, মই সেইটো আশাৰে ইউটিউবৰ চেনেলত ব্লগ বনাইছোঁ, আৰু আপোনালোকেও যাতে চাব পাৰে, বাছ ইমানেই। তো এতিয়া মই গা পা ধুই লওঁ, আপোনালোকে 5 মিনিট ধৈৰ্য ধৰক, আপোনালোকে ধৈৰ্য, ইমান 5 মিনিট ধৰিব নালাগে, 1 ছেকেণ্ড ধৰক, মই গা ধু গ'লোঁ আহিলোঁ, 1 ছেকেণ্ড। তো দোস্ত, ফাইনেলি মই গা পা ধুই আহি গ'লোঁ, আৰু মই চুলিত বিশেষকৈ অইন তেল নাখানো দিয়ক, মই নাৰিকল তেলেই সানো, কাৰণ যিকোনো চব তেলে মই যদি আপুনি এবাৰ সানে ন, আপোনাৰ চুলিটো বেয়া হোৱাৰ চান্স থাকে, সেয়েহে মই নাৰিকল তেল ব্যৱহাৰ কৰোঁ। তো এইখন চাওক গাড়ী, বেণ্টেনৰ, মই সৰু থাকোঁতে কিনা, মানে এক প্ৰকাৰে ক'বলৈ গ'লে মই মানে অতীতৰ বস্তুবিলাক সংৰক্ষণ কৰি ভাল পাওঁ, গম পাইছেনে নাই। সেইকাৰণে মই মানে ইউটিউব চেনেলটো খুলিছোঁ সেইটো উদ্দেশ্যই, যিটো মানে ক'লোৱেই মই, মানে মই অতীততনো দেখিবলৈ কেনেকুৱা আছিলোঁ, মানে সেইটো মানে যেতিয়া মই বুঢ়া হ'ম না, লাখুটি লোৱা হ'ম, তেতিয়া চাবলৈতো মন যাব সেই হিচাপটো। সৰস্বতী মাৰ ফটো, এই ফটোখন মই মোৰ মা দেউতাক সুধিছিলোঁ, মই যেতিয়া স্কুলত নাম লগাই দিয়া আছিল তেতিয়াই কিনা, এতিয়ালৈকে আছে। তো মই ব্লগটো বেছি দীঘল নকৰোঁ, নহ'লে মানে কি হয় আপলোড দিওঁতে বহুত দেৰি লাগে, মানে আমাৰ ইয়াত আমাৰ যিখন ধেমাজি, আমাৰ গাঁওখন নাম আছে ধেমাজি গাঁও, ইয়াত মানে নেটৱৰ্কৰ বহুত সমস্যা হৈ আছে। তো এটা ভিডিঅ' মানে 5 মিনিটতকৈ যদি আপুনি বেছি ওপৰত যদি বনায়, মই কথাটো কৈছোঁ, আপুনি মানে আপলোড দিওঁতে মিনিমাম এদিনেই লাগি যাব পাৰে, মানে বহুত শ্ল' হয় ইণ্টাৰনেটটো। কিন্তু এতিয়া অলপ কেইদিনমানৰ আগতে এয়াৰটেলৰ টাৱাৰ এটা বহিছে, এতিয়াও কাম চলি আছে, এয়াৰটেলটো যদি হয় তেতিয়া ভাল হ'ব মানে। কিন্তু জিঅ' এতিয়া মোৰ মোবাইলত জিঅ' টাৱাৰ লাগি আছে, চ' একদম শ্ল' হয়, তো গম পাইছে ইণ্টাৰনেট শ্ল' হ'লে কিমান সমস্যা। সেইটো কাৰণে মই মানে ভিডিঅ'বিলাক বেছি দীঘল নকৰোঁ, যিমান পাওঁ মই চুটি চুটিকৈ বনাব পাৰোঁ, মানে সকলোখিনি টপিক যাতে সোমাই যায় আৰু। তো বেছি পেল পেল পাল পাল কৰি নাথাকি মানে জলদি গৈ পিনে মই ভাতটো খাই লওঁ, ভাতখিনি খাই লওঁ, তাৰপাছত কিতাপ পঢ়িম, তাৰপিছত শুম, তাৰপিছত আকৌ কিতাপ পঢ়িম, শুম, অনুশুওঁ, চাহ খাম, ৰাতি হ'ব নহয়, আকৌ পঢ়িম, তাৰপিছতে শুই যাম আৰু। এনেকৈ ক্লাছ 11ৰ পঢ়া জীৱনটো যাবগৈ আৰু। তাৰপিছত ৰিজাল্ট দিব, ক্লাছ ৰিজাল্ট দিয়াৰ সময়ত আকৌ নতুনকৈ এটা ব্লগ বনাম। তো এতিয়া ভাতখিনি খোৱা ব্লগ দেখাই নাথাকোঁ, নহয় মই এতিয়া জলদি কৰিব লাগে, নহয় টাইম যাবগৈ। তো ভিডিঅ'টো মই দেওবাৰে আপলোড দিম, কিন্তু আপোনালোকে কেতিয়া চাব পাৰে ঠিক নাই, কাৰণ কৈছোঁ ইণ্টাৰনেটে মই বহুত শ্ল'। চ' আজিলৈ ইমানেই, বাই বাই, টাটা টাটা টাটা।